সুপ্ৰভাত মৰ্মীসকলক মই পুনৰ শৈক্ষিক অধ্যায়টো ইয়াৰ দ্বিতীয় খণ্ডটো আৰম্ভ কৰিব লৈছো আমি ইতিমধ্যে প্ৰথম খণ্ডত কি কি শিকিলো তোমালোকৰ মনত আছেনে বাৰু কাৰ কাৰ মনত আছে কোৱাচোন আচ্ছা তেতিয়াহলে মই এটা সুধি চাওঁ আমি যিটো দুটা চলকযুক্ত ৰৈিক সমীকৰণৰ পাইছিলো তাৰ আদৰ্শ আৰ্হিটো কি আছিল বাৰু কোৱাচোন দুটা চলকযুক্ত সমীকৰণৰ আদৰ্শ ৰৈখিক সমীকৰণৰ আদৰ্শ আৰ্হিটো কি আছিল গম পোৱা নে মন আছেনে বাৰু সেই আদৰ্শ আৰ্হিটো আছিল আমাৰ এ এক্স প্লাছ বি ৱাই প্লাছ চি সমান শূন্য ইয়াত এ আৰু বি দুয়োটাই একেলগে শূন্য নহয় যিকোনো এটা হয়তো শূন্য হ'ব পাৰে কিন্তু এ আৰু বি দুয়োটাই শূন্য নহয় এই কথা আমি শিকিছিলোঁ তাৰ লগত আমি অন্যান্য কিছুমান কথাও শিকিছিলোঁ প্ৰথম খণ্ডত গতিকে আশা কৰোঁ তোমালোকে সেইখিনি ভালদৰে মনত ৰাখিছা এতিয়া মই প্ৰথমে তোমালোকক তোমালোকৰ পাঠ্যপুথিৰ কেইটামান প্ৰশ্নৰ সমাধান কৰিবলৈ ওলাইছোঁ তোমালোকৰ অনুশীলনী চাৰি দশমিক দুই এটা প্ৰশ্ন আছে তলৰ প্ৰতিটো সমীকৰণৰ চাৰিটাকৈ সমাধান উলিয়াব তলত কেইটামান সমীকৰণ দিয়া আছে সেই সমীকৰণবিলাকৰ আমি চাৰিটাকৈ সমাধান নিৰ্ণয় কৰিব লাগে এতিয়া ইয়াৰ প্ৰথম যিটো সমীকৰণ আছে সেইটো হ'ল এইটো দুই নম্বৰ প্ৰশ্ন তোমালোকৰ আচ্ছা দুই নম্বৰ প্ৰশ্নৰ প্ৰথম যিটো প্ৰশ্ন আছে সেইটো হ'ল দুই নম্বৰ এক নম্বৰ প্ৰশ্নটো হ'ল টু এক্স প্লাছ ৱাই সমান সাত এইটো আমাৰ প্ৰশ্ন আছে ইয়াৰ আমি চাৰিযোৰ সমাধান উলিয়াব লাগে চাৰিটা সমাধান উলিয়াব লাগে এতিয়া এই সমীকৰণটোক আমি এইদৰে লিখিব পাৰোঁ ৱাই সমান ছেভেন মাইনাছ টু এক্স এইদৰে লিখিব পাৰোঁনে এইদৰে আমি ভালদৰে এইদৰে লিখিব পাৰোঁ এনেকৈ লিখি ল'লে আমাৰ সুবিধা হ'ব কি এতিয়া এক্সৰ যদি এটা মান বহাওঁ এই মানটো আমি যিকোনো ল'ব পাৰোঁ এই মানটো বহোৱাৰ লগে লগে আমি যদি বহুৱাই পেলাই আমি সৰল কৰোঁ তেতিয়াহ'লে আমি ৱাইৰ মানটো পাওঁ আচ্ছা এতিয়া ধৰা আমি ৱাই ইকুৱেল টু বহুৱাইছোঁ মাইনাছ ওৱান তেতিয়াহ'লে আমি কি পাম এইটো ক'ত বহুৱাইছোঁ আমি সোঁপক্ষত দেই এই এই যে সমীকৰণটো আছে ইয়াৰ সোঁপক্ষত আমি ৱাই ইকুৱেল টু মাইনাছ ওৱান বহাইছোঁ তেতিয়াহ'লে আমি কি পাম প্ৰস এইটো বহুৱাই আমি কি পাম চোৱাচোন আমি পাওঁ কি পাম ৱাই সমান হ'ব চেভেন বিউ দুই পুৰণ মাইনাছ ওৱান সমান কি হ'ব চেভেন এতিয়া পূৰণ কৰিলে মাইনাছ আছে দুইটাতে গতিকে এইটো প্লাছ হৈ যাব প্লাছ টু আৰু সমান আমি কি পাওঁ ন পাওঁ ঠিক আছে ইয়াত চৰি এইটো ৱাই নহয় দেই এইটো এক্স হ'ব লাগে এক্সৰমান আমি ৱাই এক্সৰ মান মাইনাছ ওৱান বহাইছোঁ কাৰণ আমাৰ সুপক্ষত ৱাই নাই এক্স আছে এক্সত মাইনাছ ওৱান বহুৱালে আমি কি পাওঁ ৱাই টু নাইন পাওঁ গতিকে ইয়াৰ পৰা আমি এযোৰ সমাধান পালোঁ এই সমাধানটো আমি কি ক্ৰমিক যুগলত ব্ৰেকেটৰ ভিতৰত লিখোঁ প্ৰথমটোৱে এক্স বুজায় আৰু পিছৰটোৱে ৱাই বুজায় গতিকে মাইনাছ ওৱান আৰু নাইন এইটো হ'ল এটা সমাধান ঠিক আছে ৰ'বা গতিকে আমি এক্স ইগলৰ মাইনাছ লৈ কি পালোঁ দেখুৱালোঁ আমি অলৰেডি এক্স ইকুৱেল টু মাইনাছ কি আছিল আমাৰ এইটো সমীকৰণটো ৱাই ইকুৱেল টো আছিল ৰ'বা ৱাই ইকুৱেল টু ছেভেন মাইনাছ টু এক্স আছে গতিকে আমি এটা সমীকৰণ তাতে পালোঁ তারপি আকৌ আমি যদি ৱাই ইকুয়াল টু এইবার শূন্য বহাও চৰি ৱাই নহয় এক্স সুপৰীক্ষাত আমাৰ এক্স আছিল সমীকৰণটো আছিল আমাৰ ৱাই ইকুৱেল টু সেভেন মাইনাস টিক্স এইটা আছে না আচ্ছা এতিয়া এইবাৰ যদি আমি সুপক্ষত সুপক্ষত এক্স ইকুৱেলটো শূন্য পাতোঁ তেতিয়াহ'লে কি পাওঁ আমি এক্স ইউকুৱেলটো শূন্য পাতি দিলে ৱাই হ'ব আমাৰ চেভেন বিউ দুই পুৰণ শূন্য সমান ছেভেন মাইনাছ শূন্য সমান সাত এইটো এটা আমাৰ সমীকৰণ হয় এইটো এটা সমাধান পালো ইয়াতে এক্সৰ মান শূন্য আৰু ৱাইৰ মান হ'ল সাত গতিকে আমি আৰু এটা সমাধান পালোঁ শূন্য সুগ শূন্য আৰু সাত সেইটো কিন্তু পালো ঠিক আছে এইবাৰ আকৌ যদি আমি এক্স ইকুৱেলটো এক পাতোঁ তেতিয়াহ'লে আমি কি পাম

চেভেন মাইনাছ টু এক্স এইটো আছিল আমাৰ সমীকৰণ গতিকে এইবাৰ আমি ওৱান পাতিছোঁ পক্ষত গতিকে ৱাই হ'ব কিমান আমাৰ ছেভেন বি ও দুই ওৱান সমান ছেভেন বিউ দুই সমান পাঁচ গতিকে যদি আমি এক্স ইকুৱেল টু এক পাতোঁ তেতিয়াহ'লে ৱাই কিমান পাম পাঁচ পাম হয়নে এইটো হল আমাৰ এটা সমাধান ইয়াতে ৰ মান কি হল আৰু y ৰ মান হল ফাইভ এইটা আমাৰ সমাধান হল এতিয়ালৈকে আমি তিনটা সমাধান পালো আৰু এটা সমাধান এইবাৰ কি কৰিছো আমি সুপক্ষত এক্স ইকুৱেল টু ধৰা দুই পাতিছোঁ তেতিয়া কি পাওঁ আমি চাওঁচোন হা তেতিয়া কি পাম আমাৰ সমীকৰণটো আছিল ৱাই ইকুৱেল টু ছেভেন মাইনাছ টু এক্স গতিকে আমি এতিয়া কোম্পক্ষত কি পাতিছোঁ ৱাই ইকুৱেল টু হ'ব আমাৰ ছেভেন বিয়োগ দুই পুৰণ দুই সমান ছেভেন বিয়োগ চাৰি সমান তিনি গতিকে এক্সৰমান দুই হ'লে আমি ওৱা ৱাই মান তিনি এইটো এটা সমাধান হ'ব গতিকে কি কি সমাধান আমি পালোঁ প্ৰথমটো পাইছিলোঁ গতিকে আমাৰ নিন্ন চাৰিটা সমাধান কি কি হ'ল চাৰিটা সমাধান কি কি পালোঁ প্ৰথমতে আমি এক্সৰ মান যদি মাইনাছ ওৱান বহাইছিলোঁ তেতিয়া ৱাই পালোঁ ন আকৌ যেতিয়া এক্সৰ মান শূন্য বহাইছিলোঁ তেতিয়া ৱাই মান পাইছোঁ সাত আকৌ এক বহাওঁতে এক্স ইকুৱেলটো এক বঢ়াওঁতে আমি ৱাই পাইছিলোঁ কিমান পাঁচ তেনেকৈ এক্স ইকুৱেলটো দুই বঢ়াওঁতে আমি সমাধান পাইছিলোঁ ৱাইটো পাইছিলোঁ কিমান তিনি গতিকে এই চাৰিটাই হ'ব চাৰিটাহে উলিয়াইছবি দেই চাৰিটা সমাধান সমীকৰণৰ অসংখ্যক সমাধান থাকে চাৰিটা যিহেতু আমি চাৰিটা উলিয়াই লওঁ ঠিক আছে এতিয়া আন এটা সমীকৰণ লওঁ আহা এই সমীকৰণটো তোমালোকৰ পাঠ্যপুথিৰ এইটো দুই নম্বৰৰ প্ৰশ্ন দুই নম্বৰ দুই নম্বৰটো দেই দুই নম্বৰৰ দুই নম্বৰ প্ৰশ্নটো ইয়াতে আমাক দিয়া আছে পাই এক্স প্লাছ ৱাই ইকুৱেল টু নাইন ইয়াতে তোমালোকে জানা যে পাই এটা ধ্ৰুৱ গতিকে আমি এই সমীকৰণটোক এই ধৰণে লিখিব পাৰোঁ ৱাই সমান নাইন মাইনাছ পাই এক্স ই লিখিব লিখব এটা যদি এক্স ইকুয়াল টু মাইনাস ওয়ান লোক আমি কি পাম ওয়াই সমান হব নাইন মাইনাস পাই পুরন মাইনাস ওয়ান এই মাইনাসে মাইনাসে কি হয়ে যাব প্লাস হয়ে যাব গতিকে আমি পাম নাইন প্লাস পাই সেইদরে এক্স ইকুয়াল টু যদি শূন্য লোক আমি কি পাম নাইন মাইনাস পাই ইন্টু জিরো পাই হল এটা ধ্রুবক গতিকে পাই পুরন শূন্য শূন্য হব গতিকে নাইন মাইনাছ শূন্য পাম নাইন সেইদৰে এক্স ইকুৱেল টু লৈ পেলাই আমি যদি বহাও তেতিয়াহলে কি পাম ৱাই ওয়াই ইকল নাইন মাইনাছ পাই পূৰণ ওৱান অৰ্থাৎ আমি পাম নাইন মাইনাছ ফাইভ পালোঁ তেনেধৰণে এক্স ইকল টু যদি দুই লওঁ তেতিয়াহলে আমি কি পাম ৱাই ওয়াই নাইন মাইনাছ ফাইভ ইন্টু টু অৰ্থাৎ আমি পাম নাইন মাইনাছ টু পাই গতিকে এই যিটো আমাক সমীকৰণ দিয়া আছিল প্ৰদত্ত সমীকৰণটোৰ চাৰিটা সমাধান কি কি হ'ব এটা হ'ল তোমাৰ মাইনাছ ওৱান তাৰমানে এক্সৰ মান মাইনাছ ওৱান আৰু ৱাই মানটো হ'ল নাইন প্লাছ পাই সেইদৰে আন এটা সমী আন এটা সমাধান হ'ল এক্সৰ মান শূন্য আৰু ৱাইৰ মান নাইন তাৰপিছত এক্সৰ মান ওৱান বঢ়ালে আমি পাইছোঁ নাইন ৱাই মান পাইছোঁ নাইন মাইনাছ পাই এইটো এটা সমাধান তেনেধৰণে এক্স ইকুৱেল দুই পঢ়ালে আমি পাওঁ নাইন মাইনাছ টু ৱাই এইটো এটা হ'ল সমাধান এতিয়া আমি চাৰিটাহে সমাধান উলিয়াই দেখুৱাইছোঁ কাৰণ আমাক প্ৰশ্নত মাত্ৰ চাৰিটা সমাধানে উলিয়াবলৈ কৈছে আচলতে এটা দুটা চলকযুক্ত সমীকৰণৰ অসীম সংখ্যক সমাধান থাকে এই বিষয়ে মই অলপ পিছত কৈ আছোঁ এতিয়া তোমালোকৰ তিনি নম্বৰ প্ৰশ্নটোত আছে এটা প্ৰশ্ন আছে তলৰ কোনকেইটা ক্ৰমিক যুগল এক্স মাইনাছ টু ৱাই ইকুৱেল টু ফ'ৰৰ সমাধান হয় আৰু কোনকেইটা নহয় আমাক পৰীক্ষা কৰিব দিছে ইয়াৰ আমি তিনিটা লৈছোঁ প্ৰথম সমানটো সমাধানটো হৈছে এই সমাধানটো যেতিয়া আমি ব্ৰেকেটৰ ভিতৰত লিখো আগতে কৈছোঁ ক্ৰমিক যুগত যদি লিখোঁ তেতিয়াহ'লে প্ৰথমটোৱে এক্সৰ মান বুজায় আৰু পিছৰটোৱে কিহৰ মান বুজায় ৱাই মান বুজায় গতিকে এইটো এটা সমাধান দিয়া আছে আমাক জিৰ' টু এটা দিয়া আছে টু জিৰ' আৰু ফ'ৰ জিৰ' এই বিন্দু দুটাই দিয়া আছে অৰ্থাৎ ইয়াৰ সমাধান দিয়া আছে তাৰমানে এই এক্সৰ মান আৰু ৱাই মান দিয়া আছে ইয়াৰ ভিতৰত কোনটো এই সমীকৰণটো এইটো যিটো আমাক দিয়া আছে এক্স মাইনাছ টু ৱাই ইকুৱেল টু ফ'ৰ তাৰ সমাধান হয় নে নহয় আমি চাব লাগে এতিয়া আমাৰ সমীকৰণটো আছিল এক্স মাইনাছ টু ৱাই সমান ফ'ৰ এতিয়া প্ৰদত্ত সমীকৰণটোৰ বাওঁ পক্ষত আমি তেতিয়াহ'লে এক্স ইক'লো শূন্য বহাই চালোঁ আৰু ৱাই ইকেলো দুই একেলগে পাতি দিলোঁ তেতিয়া আমি কি পাম এক্স সমান শূন্য মাইনাছ টু ৱাই মান ৱাই মানটো কি আছিল দুই গতিকে শূন্য বিয়োগ দুই পুৰণ দুই তাৰমানে শূন্য বিয়োগ চাৰি সমান আমি পালোঁ মাইনাছ ফ'ৰ কিন্তু সোঁপক্ষত আমাৰ কি আছে সোঁপক্ষত আছে চাৰি হয়নে সোঁ পক্ষত আছে আমাৰ চাৰি গতিকে আমি কিন্তু মাইনাছ ফ'ৰহে পাইছোঁ তো সোঁপক্ষত চাৰিহে আছে গতিকে সমাধান হোৱা নাই অৰ্থাৎ এইটো যিটো জিৰ' টু দিয়া আছে এইটো প্ৰদত্ত সমীকৰণৰ সমাধান নহয় সেইটো লিখি দিছোঁ মই ইয়াতে গতিকে জিৰ'টো অৰ্থাৎ এক্স ইকুল জিৰ' আৰু ৱাই ইকুল সংখ্যটোৰ সমাধান নহয় ঠিক আছে এতিয়া তাৰ পিছৰটো চাওঁ পিছৰ বিন্দুটো দিয়া আছে আমাক টু জিৰ' টু জিৰ' মানে হ'ল এক্সৰ মান দুই আৰু ৱাইৰ মান শূন্য এতিয়া আমি সেইকেইটা বহাই চাওঁ আৰু আমি বহুৱালো এক্স ইকুৱেল টু টু আৰু ৱাই ইকুৱ জিৰ' বহাম ঠিক আছে আমাৰ বাওঁ পক্ষত আছিল টু এক্স মাইনাছ ৱাই গতিকে ইয়াতে আমি কি বহাইছো এক্সৰ মান দুই বহাইছো আৰু ৱাইৰ মান শূন্য বহাইছোঁ এক্স মাইনাছ টু বহাইছিল এক্সৰ মান আমি বহুৱাইছো দুই আৰু ৱাইৰ মান বহাইছোঁ শূন্য ৱাই সমান শূন্য বহুৱাইছোঁ এতিয়া কি হৈছে আমি চাওঁ আহ টু মাইনাছ দুইবোৰ শূন্য অকণমান টু মাইনাছ শূন্য সমান দুই পাইছোঁ কিন্তু সুপক্ষত আমাৰ কিমান আছিল চাৰি আছিল গতিকে এইটো সুপক্ষৰ সমান হোৱা নাই এই সুপক্ষৰ সমান হোৱাৰ কাৰণে আমি কম যে দুই শূন্য যিটো আমাক সমাধান দি আছে সেইটো পদত্ত এইটো এক্স আৰু ৱাই মান দি আছে সেইটো প্ৰদত্ত সমীকৰণৰ সমাধান নহয় এইটো নহয় অ' এতিয়া আমি আন এটা চাওঁ আৰু এটা দিয়া আছে আমাক এইটো ফ'ৰ জিৰ' এই ফ'ৰ জিৰ' পিন্ধুটো অৰ্থাৎ এক্স ইকুৱেল টু ফ'ৰ আৰু ৱাই ইকুৱা এইটো আমাৰ কি আছিল টু ফ'ৰ ফ'ৰ আৰু ৱাই টু হ'ল টু ৱাই আছিল ৱাই আছিল গতিকে এক্সৰ মাহ হ'ল ফ'ৰ আৰু ৱাই মাহ হ'ল শূন্য এতিয়া ভয় পালো কি পালোঁ ফ'ৰ মাইনাছ দুই শূন্য সমান ফ'ৰ মাইনাছ শূন্য সমান ফ'ৰ অৰ্থাৎ এইবাৰ আমি কি পালো সুপক্ষৰ সৈতে সমান পালো গতিকে এই ফ'ৰ জিৰ' যিটো আমাক এক্স আৰু ৱাই মান দিয়া আছে সেইটো পদত্ত সমীকৰণৰ সমাধান হয় এইটো হয় কিন্তু আগৰ দুটা নহয় ঠিক আছে এইটো আমি পালো এতিয়া চাৰি নম্বৰ প্ৰশ্নটো তোমালোকৰ যদি এক্স ইকুৱেল টু দুই আৰু ৱাইকটো এক সমীকৰণ টু এক্স প্লাছ থ্ৰী ৱাই কলো কেৰ এটা সমাধান হয় তেন্তে কেৰ মানটো আমি নিৰ্ণয় কৰিব লাগে এইটো নিৰ্ণয় কৰিব লাগে কেৰ মান ঠিক আছে গতিকে এই ক্ষেত্ৰত আমি কি কৰিম আমাক দিয়া আছে যে এক্স ইকুৱেল টু টু আৰু ৱাই ইকুৱেল টু ওৱান পদত্ত সমীকৰণটো সমাধান বুলি আমাক দিয়াই আছে গতিকে আমি কি কৰিলোঁ সুপক্ষত ছৰি বাওঁ পক্ষত বাওঁ পক্ষত আমি কি কৰিলোঁ এক্স সমান দুই পাতিলোঁ আৰু ৱাই সমান ওৱান পাতিলোঁ তেতিয়া আমি কি পাম ইয়াতে বহুৱালৈ আমি কি পাম দুই পূৰণ দুই কাৰণ এক্স সমান দুই যুগ তিনি পূৰণ এক সমান সেইফাল থাকিব তোমাৰ কে এইটো কে দুই পূৰণ দুই হ'ল চাৰি আৰু তিনি পূৰণ এক হ'ল তিনি চাৰি আৰু যোগ তিনি সমান কে হ'ল আৰু চাৰি তিনি যোগ কৰিলে আমি কি পালো সাত সমান কে অৰ্থাৎ কেৰ মান হ'ল সাত এইটো কেৰ হ'ল মান তেনে সহজ তোমালোকে মাত্ৰ কি কৰিব লাগিব এক্সৰ আৰু ৱাইৰ মানটো বাওঁ পক্ষত পাতি পেলাই আমি বাওঁ মাতি পাতি পেলাই সৰল কৰিলে আমি কি ভেলুমানটো পাম সেইটোৱেই হ'ল এইটো হ'ল উত্তৰ তোমাৰ চাৰি নম্বৰ প্ৰশ্নটো পিছত আমি আহ আচ্ছা তোমালোকে ইতিমধ্যে স্থানাংক জামি গীত কাৰ্তি যে সমতল আৰু অক্ষ এইবিলাকৰ বিষয়ে অলপ শিকিছা তথাপি মই পুনৰ বা মন প্ৰেৰণা জীৱলৈ তোমালোকক এটা চিত্ৰ আঁকেৰি বুজাব চেষ্টা কৰিছো ইয়াতে কাতেজীয়া সমডাল পৰস্পৰ লম্ব অক্ষ থাকে এইডালক কয় অক্ষ এইডালো এডাল অক্ষ আৰু যিবিলাক যিডাল আমাৰ অক্ষ সমান্তৰালকৈ থাকে সেইডালক কি বুলি কওঁ এক্স অক্ষ সেইডাল হ'ল এক্স অক্ষ এক্স অক্ষ বুলি কয় সেইটো বিষয়ে তুমি এই বিষয়ে তোমালোকে হয়তো ইতিমধ্যে স্থানক জামিকাত শিকিছাই তথাপি মই ভালকৈ আকৌ এবাৰ মনত তোমালোকৰ মনত ওলাবৰ কাৰণে কৈ দিছো তাৰপিছত উলম্বভাৱে যিডাল ৰেখা থাকে উলম্বভাৱে যিডাল ৰেখা থাকে দুইডাল পৰস্পৰ লম্ব সৰল ৰেখা এই উলম্বভাৱে থকাডাল কোৱা হয় ৱাই অক্ষ কয় ৱাই অক্ষ ঠিক আছে সেইডাল হ'ল ৱাই অক্ষ আৰু এই দুইডাল ৰেখাই অনুভূমিক আৰু অনুলমিক এই যিটো পাৰপেণ্ডিকুলাৰলি থাকে মানে লম্বভাৱে থকা ৰেখাডাল য'ত কটা কটি কৰে সেই বিন্দুটোক আমি কি বুলি কওঁ মূল বিন্দু বুলি কওঁ আৰু এই মূল বিন্দুটোৰ স্থানাংক হ'ল শূন্য আৰু শূন্য অৰ্থাৎ ইয়াত এক্সো শূন্য হয় ৱাইও শূন্য হয় এইখিনি তোমালোকে স্থানৰ পৰা জামিটো মতে শিকিছা গতিকে ইয়াত বিশদভাৱে মই আলোচনা কৰোঁ মাত্ৰ এইকেইটাৰ কথা ক'লো আৰু এটা কথা এই গীজুৱেল অক্ষ আছে এই অক্ষ দুডালে কি কৰে আমাৰ সমতলখনক চাৰিটা ভাগত ভাগ কৰে এইটো এটা ভাগ এইটো এটা ভাগ এইটো এটা ভাগ আৰু এইটো এটা ভাগ এইটো কয় প্ৰথম চুক এইটো কয় দ্বিতীয় চুক এইটো কয় তৃতীয় চুক আৰু এইটো কয় চতুৰ্থ চুক এতিয়া প্ৰথম চুকত কি হয় এক্স আৰু ৱাইৰ মান দুয়োটাই ধনাত্মক হয় ইয়াতে দুয়োটাই ধনাত্মক এক্সৰো ধনাত্মক হয় ৱাইৰো ধনাত্মক দ্বিতীয় চুকত তোমাৰ এক্সৰ মান ঋণাত্মক হ'ব কিন্তু ৱাইৰ মান কি হ'ব ধনাত্মক হ'ব আৰু তৃতীয় চুকত টি হয় এক্স আৰু ৱাইৰ মান দুয়োটাই নিগেটিভ হয় দুয়োটাই ঋণাত্মক হয় চতুৰ্থ চক চতুৰ্থ চুকত টি হ'ব এক্সৰ মান ধনাত্মক হ'ব আৰু ৱাই মানটো হ'ব ঋণাত্মক গতিকে এইখিনি তোমালোকে ইতিমধ্যে শিকিছা তথাপিও ইয়াতো প্ৰয়োজন হব গতিকে মই আকৌ এবাৰ তোমালোকক মনত পেলাই দিম এইখিনি আমাৰ এক মিনিটৰ কাৰণে বিৰতি লৈছো আমাৰ অলপ কাৰিকৰী সমস্যা হৈছে গতিকে আপনি এক মিনিটভাবে বিয়লি এটা একঘাতৰ বহুকুডি সমীকৰণ আমি আগতে পাইছো যে এটা একঘাতৰ বহুকুডি সমীকৰণ যাক আমি এই ধৰণে লিখো এইটো কি হ'ব আমাৰ ৰৈখিক বুলি কোৱা হয় কিয় ইয়াৰ কাৰণ হ'ল এইটোৱেই যে ইয়াৰ জামিতিক ৰূপটো হ'ল এডাল ফল এটা অৰ্থাৎ আমি যিটো আহ আদৰ্শ সমীকৰণ পাইছিলো দুটা চলকৰ যুক্ত লৈখিক সমীকৰণৰ যিটো আমি আদৰ্শ ৰূপ পাইছিলোঁ আদৰ্শ আৰ্হি সেইটো ই সদায় ইয়াৰ জামিতিক ৰূপ হ'ল এডাল সৰলেখা আৰু আমি জানো যে এডাল সৰলেখাত কিমান বিন্দু থাকে তোমালোকে জানা ক'ব পাৰিবানে এডাল সৰলেখাত কেইটা বিন্দু থাকে ঠিক আছে এটা এডাল সৰলেখাত অসংখ্য বিন্দু থাকে নহয়নে গতিকে এডাল ৰেখাৰ ওপৰত থকা প্ৰত্যেক সমাধানেই হ'ল ৰেখাডালৰ ওপৰত থকা এটা বিন্দু এতিয়া আমি আগতে কলো যে এই যিটো সমীকৰণ আমাক আদৰ্শ আহি দেখুওৱা হৈছে অৰ্থাৎ যিকোনো দুটা চলকযুক্তিক সমীকৰণে কি বুজায় এডাল শৰলেখা বুজায় আৰু ইয়াত এই ৰেখাডালত আমি জানো যে অসংখ্য বিন্দু থাকে হয়নে এইবিলাক অসংখ্য বিন্দু থাকে গতিকে এই প্ৰত্যেক বিন্দুবোৰে হ'ল এই ৰেখাডালৰ একো একোটা সমাধান গতিকে এইটো আমি লিখিছো আচলতে দুটা চলকযুক্ত সমীকৰণক জামিতিভাৱেডাল সেখাৰে প্ৰতিনিধিত্ব কৰিব পাৰি হয়নে আৰু ৰেখাডালত থকা প্ৰত্যেকটো বিন্দুৱে হ'ল সমীকৰণটোৰ একোটা সমাধান গতিকে এডাল লেখাত এৰ এই যে আমি একক হাতৰ সমীকৰণ যিটো পাইছো দুটা চলকযুক্ত ৰৈক্ষিক সমীকৰণ এই ৰৈক্ষিক সমীকৰণটোৰ অসংখ্য সমাধান থাকে আৰু ইয়াকে কি ইয়াৰ জাবিজিক ৰখল এডাল শৰলেখা এই সৰলেখাটোতে কি হয় অসংখ্য বিন্দু থাকে এই প্ৰত্যেক বিন্দুৱে হ'ব ৰেখাডালৰ একো একোটা সমাধান যিহেতু এডাল সলেখাত আমি জানো অসংখ্য বিদু থাকে হয় নে নহয় গতিকে দুটা চলকযুক্ত এটা লৈখিক সমীকৰণত অসীম সংখ্যক সমাধান থাকে দুটা চলকযুক্ত এটা লৈখিক সমীকৰণ আঁকিব লেখ আঁকিবৰ কাৰণে আমি কি কৰিব লাগে এইটো ভুল হৈছে সমীকৰণটোৰ দুই যিকোনো দুটা সমাধান উলিয়াই পেলাই আমি কি কৰিব লাগে সমাধানটোৱে বুজোৱা বিন্দ দুটা সংস্থাপন কৰি সংযোগ কৰিলে আমি সমীকৰণটোৰ লেখটো পাই যাওঁ হয়নে এই যে আমাৰ আদৰ্শ সমীকৰণটো আছে বা তেনেকুৱা ধৰণৰ যিকোনো দুটা চলচ্চিত্ৰ ৰৈ সমীকৰণৰ যিকোনো দুটা সমাধান ওলায় সেই সমাধানটোৱে একোটা একোটা কি বুজায় বিন্দটো বুজায় ইয়াৰ প্ৰথমটো হ'ল এক্সৰ মান আৰু পিছৰটো ৱাইৰ মান এইটোৱে কি বুজায় এটা বিন্দু বুজায় এই ৰেখাডালৰ এটা বিন্দু বুজায় গতিকে ইয়াৰে যিকোনো দুটা বিন্দু উলিয়াই পেলাই সংস্থাপন কৰি সংযোগ কৰিলে আমি কি কৰিব পাৰো লেখটো আঁকিব পাৰো এই সমীকৰণৰ লেখ আঁকিব পাৰো কিন্তু আহ লেখৰ শুদ্ধতাৰ বাবে আমি ৰেখ কাগজত দুটাতকৈ বিন্দু সংস্থাপন কৰাটো বাঞ্চনীয় আচলতে দুটাই আমাক যথেষ্ট আমি জানো যে দুটা বিন্দুৱে এডাল সৰৰেখা নিৰ্দেশ কৰে সেইটো আমি জানো কিন্তু লেখটো যাতে শুদ্ধ হয় তাৰ বাবে অন্ত দুটাতকৈ কিছু বেছি সমাধান উলিওৱাটো বাঞ্চনীয় আৰু এই সমাধানকেইটাৰ একোটা একোটা বিন্দু বুজাই আমি আগতে কৈছো ৰেখাডলৰ ওপৰত থকা একোটা একোটা বিন্দু বুজায় গতিকে এই বিন্দুকেইটা সংস্থাপন কৰি সংযোগ কৰিলে আমি সমীকৰণটোৰ লেখ পাওঁ এতিয়া আমি পিছলৈ যাওঁ ধৰি লোৱা এটা সমীকৰণ আমাক দিয়া আছে এক্স প্লাছ ৱাই ইকুৱেল টু সা এক্স প্লাছ ৱাই ইকুৱেল টু চেভেন এই সমীকৰণটোৰ আমি এটা লেখ আঁকিব লাগে প্ৰথমতে আমি এই সমীকৰণটোক এইদৰে লিখিবলৈ পাৰোঁ এইদৰে আমি লিখিব পাৰোঁ আৰু নে ৱাই গ'লো এক্সটোক এইফালে প্ৰশান্ত কৰি দিলে হ'ব মাইনাছ এক্স এইটো আমি লিখিব পাৰোঁ এতিয়া পদত্ত সমীকৰণৰ সমাধানত এখন আমি তালিকা প্ৰস্তুত কৰি লৈছো এইখন তালিকাখনত কেনেকৈ উলিয়াইছো মানবিলাক তোমালোকে চোৱা ইয়াত বাওঁ বহুপক্ষত আমাৰ এক্স আছে গতিকে এক্সৰ মান যিকোনো বহাই দিলেই এটা বহুৱাই দিলেই আমি কি পাম ৱাইৰ মানটো পাম এতিয়া প্ৰথমতে আছে আমি ৱাই ইকুৱেল টু ছেভেন মাইনাছ এক্স এইটো আছে আমাৰ সমীকৰণ ইয়াত আমি কি কৰিছোঁ প্ৰথমতে এক্সৰ মানটো মাইনাছ ওৱান পাতি দিছোঁ এতিয়া যদি মাইনাছ ওৱান পাতো তেতিয়াহ'লে কি হ'ব ছেভেন মাইনাছ মাইনাছ ওৱান সমান সাতযোগ এক সমান কিয়ন পাম আঠ পাম হয়নে টো আঠ পাওঁ গতিকে এক্স যেতিয়া আমি মাইনাছ ওৱান বহাইছোঁ তেতিয়া ৱাই মান পাইছোঁ আঠ ঠিক আছে আকৌ এতিয়া এইবাৰ আমি সুপক্ষত এক্সৰমান যদি শূন্য বঢ়াওঁ তেতিয়া ৱাই ইকুৱেলটো কি হ'ব ৱাই ইকুৱেলটো আমাৰ হ'ব চেভেন মাইনাছ জিৰ' অৰ্থাৎ সাত গতিকে এটা সমাধান হ'ল জিৰ' আৰু সাত এইটো এটা সমাধান এক্সৰ মান যদি শূন্য হয় তেতিয়াহ'লে ৱাইৰ মানটো হ'ব সাত আৰু এটা বিন্দু আৰু এটা সমাধান উলিয়াই লওঁ আমি এইবাৰ আমি কি কৰিছোঁ এক্স ইকুৱেল সাত পাতিছোঁ গতিকে আমাৰ সমীকৰণটো আছিল ৱাই ইকুৱেল টু ছেভেন মাইনাছ এক্স এক্স ইকুৱেল টু যদি সাত পাতোঁ তেতিয়াহ'লে আমাৰ কি হ'ব ছেভেন মাইনাছ ছেভেন সমান শূন্য গতিকে সাত পাতিলে আমি কি পাওঁ ৱাই মানটো পাম শূন্য হ'ল এইখিনিলৈকে ঠিকে আছে গতিকে এইখন আমাৰ হ'ল তালিকা ইয়াতে আমি তিনিযোৰ সমাধান দিছোঁ মাইনাছ ওৱান বহালে আঠ পাইছোঁ শূন্য বহালে সাত পাইছোঁ আৰু সাত বহালে কি পাইছোঁ শূন্য পাইছোঁ ঠিক আছে এতিয়া এই যদি এই যে যিখন তালিকা পালোঁ আমি সেই বিন্দুকেইটা আমি ইয়াতে বহুৱাবলৈ চেষ্টা কৰিম বহুৱাম বহুৱালে এটা সমাধান আছিলে আমাৰ মাইনাছ ওৱান এই এক্স ইয়াতে আমি এইডাল অক্ষ লৈছোঁ এই দুডাল অক্ষ পৰস্পৰ লম্বভাৱে থকা অক্ষ এডাল অনুভূমিক যিডাল থাকে সমান্তৰালভাৱে যিডাল থাকে সেইডাল হ'ল এক্স অক্ষ আৰু যিডাল লম্বভাৱে থাকে সেইডাল হ'ল ৱাই অক্ষ আৰু এইটো হ'ল মূলবিন্দু ইয়াতে আমি শূন্য এক দুই তিনি চাৰি পাঁচ ছয় এইদৰে লিখি লৈছোঁ এইফালে আমাৰ মাইনাছ মাইনাস মাইনাছ মাইনাস টু মাইনাস থ্রিটে লিখি লো এইফালে ওৱান টু থ্ৰী ফৰ লিখি লো ঠিক তেনেধৰণে এইফালে মাইনাছ ওয়ান মাইনাস টু আমি লিখি লো এতিয়া তোমালোকে ইতিমধ্যে সালাম যে আমি পাইছা যে এক্স ডেছ এইটো লিখুছি যিফালে ডেস লিখো সেইফালে কি হয় ঋণাত্মক হয় এক্সৰ মান আৰু ৱাই যিফালে ডেছ থাকে সেইফালে কি হয় ওয়াই মান ঋণাত্মক হয় এতিয়া প্ৰথম বিন্দুটো আমাৰ আছিল কি মাইনাস ওয়ান আৰু এইট এই প্রথম সমাধানটা আসলে আমার এইটু এইটো এটা বিন্দু বুলি ধৰি লৈ এইটো আমি যদি এটা সংস্থাপন কৰোঁ তেতিয়াহলে কি পাম এক্স টু মাইনাস ওয়ান আর ওয়াই টু এইটো এই বিন্দুটো আমি এইটো হল এই বিন্দু এই হল মাইনাস ওয়ান এইট এই বিন্দু তাৰপিছত দ্বিতীয়তে আমি সমাধানতা পাইছিলোঁ এক্সৰ মান শূন্য বহাই ৱাই কিমান পাইছিলোঁ সাত এইবাৰ এই বিন্দুটো আমি উপস্থাপন কৰোঁ এক্স ইকুৱেল টু জিৰ' ইয়াতে হয় মনত আছেনে তোমালোকৰ এক্স আৰু ৱাই দুয়োটাই মান ইয়াত মূল বিন্দুত কি হয় শূন্য হয় শূন্যৰ পৰা এই সাত দূৰত্বত আমি কি কৰিলোঁ এই আমাৰ যিটো বি বিন্দু হয় এই বিন্দু ইয়াত সংস্থাপন এইটো বি শূন্য কমা সাত এইটো তাৰপিছত আৰু এটা সমাধান পাইছিলো আমি কি এইটো সাত বহালে পাইছিলো শূন্য আৰু এটা সমাধান পাইছিলো সাত আৰু শূন্য এই বিঞুটো আমি ইয়াতে বহাইছোঁ এইফালে এক্স হ'ল ইয়াতে সাত এই বিঞ্জু চি বুলি ধৰিছো এক্স মান হ'ল সাত আৰু ৱাই মান হ'ল শূন্য এতিয়া এইকেইটা বঢ়াই লৈ যদি আমি সংযোগ কৰি দিওঁ সংযোগ কৰিলে যিডাল আমি ৰেখা পাম সেই ৰেখাডালেই হ'ব এই সমীকৰণটো আমাৰ যিটো আছিল এক্স প্লাছ ৱাই ইকুৱেলু চেভেন তাৰ এইটো লেখ ইয়াতে তোমালোকে সমীকৰণটো লিখি দিবা ভালকৈ এক্স প্লাছ ৱাই ইকুৱেলু চেভেন এইটো আৰু এটা কথা সদায় মনত ৰাখিবা যে ইয়াতে স্কেলটো যিটো থাকে এই স্কেলটো এইটো কিন্তু কেতিয়াও তোমালোকে নিলিখাকৈ নাৰাখিবা কাৰণ এইটো যদি নিলিখা তেতিয়াহ'লে তোমালোকৰ কিছু নম্বৰ কটা যায় ইয়াতে আমি স্কেলটো কি কৈছোঁ দহটা সৰু বৰ্গৰ দীঘমান এক একক হিচাপে লৈছোঁ এতিয়া এইটো আমি লিখি দিছোঁ ইয়াতে দহটা সৰু বৰ্গৰ দীঘমান এক একক এইটো বহুত ইম্পৰ্টেণ্ট কথা হয় এইটো গুৰুত্বপূৰ্ণ কথা বহুতে এইটো পাহৰি যায় লিখিবলৈ এইটো পাহৰি যোৱাৰ ফলত কি হৈ যায় তেওঁলোকৰ পৰীক্ষাত কি হয় নম্বৰ কিছু কটা যায় গতিকে এই কথাটো তোমালোকে কেতিয়াও নাপাৰিবা স্কেলটো সদায় লিখিবই লাগিব এতিয়া আন এটা সমীকৰণ লৈ চাওঁচোন তাৰ আমি লেখটো আঁকিবলৈ চেষ্টা কৰো আহা এইটো সমীকৰণটো টু এক্স প্লাছ ৱাই ইকুৱেল টু থ্ৰী এইবাৰ এই সমীকৰণটো লৈছে এই সমীকৰণটো আমি লিখিব পাৰো কেনেকে ৱাই ইকুৱেল টু থ্ৰী মাইনাছ টু এক্স এইদৰে আমি লিখিব পাৰো এইদৰে লিখিলে আমাৰ সুবিধা হয় কি গতিকে এক্সৰ মান এটা বহোৱাৰ লগে লগে আমি কি পাই যাওঁ ৱাইৰ মানটো পাই যায় হয়নে এতিয়া ইয়াৰ সুপক্ষত যদি আমি এক্স ইকুৱেল টু মাইনাছ ওৱান বঢ়াওঁ তেতিয়াহ'লে কি পাম ৱাই ইকুৱেল টু পাম তিনি বিয়োগ দুই পুৰণ বিয়োগ এক সমান তিনি যোগ দুই সমান কি পালোঁ পাঁচ অৰ্থাৎ মাইনাছ ওৱান ফাইভ এইটো এটা হ'ল এই সমীকৰণটোৰ সমাধান ঠিক আছে ঠিক তেনেধৰণে আমি যদি এইবাৰ কি কৰিছোঁ এক্স ইকুৱেল শূন্য পাতিছোঁ এতিয়া ৱাই ইকুৱেলটো হ'ব কি তেতিয়াহ'লে থ্ৰী মাইনাছ দুই পুৰণ শূন্য সমান থ্ৰী মাইনাছ জিৰ' সমান তিনি এইটো পালোঁ গতিকে জিৰ' তিনিও এইটোও হ'ল আমাৰ এটা সমাধান এই সমীকৰণটোৰ এটা হ'ল সমাধান তাৰপিছত কি কৰিছোঁ আমি আৰু এটা মান পাতিছোঁ এক্স ইকুৱেল টু ওৱান ঠিক আছে এতিয়া সুপক্ষত যদি আমি আমাৰ সমীকৰণটো আছিল ই ৱাই ইকুৱেল টু থ্ৰী মাইনাছ টু এক্স হয়নে ইয়াতে আমি কি কৰিছোঁ সুপক্ষত এতিয়া এক্স ইকুৱেল টু ওৱান পাতি দিছোঁ ওৱান পাতিলে আমাৰ ৱাই কি হ'ব থ্ৰী মাইনাছ দুই পুৰণ এক সমান থ্ৰী মাইনাছ দুই সমান এক অৰ্থাৎ এক একো ইয়াৰ হ'ল এই সমীকৰণটোৰ এটা সমাধান এতিয়া এই সমাধানকেইটাক আমি বিন্দু হিচাপে লৈ কাতেজীয় সমতলত স্থাপন কৰিম আৰু এইটো এই সমীকৰণটো আছিল আমাৰ ইয়াতে আমি কি কৰিছোঁ আমাৰ সমীকৰণকেইটা আছিল এটা আছিল মাইনাছ ওৱান আৰু ফাইভ ইয়াতে হ'ব তোমাৰ এক্স ইকুৱেল টু মাইনাছ ওৱান ওলম্বভাৱে গ'লোঁ আমি ইয়াতে হ'ল এইটো হ'ল মাইনাছ ওৱান আৰু ফাইভ এইটো বিলটো পালোঁ আকৌ আৰু এটা সমাধান আছিল আমাৰ জিৰ' আৰু থ্ৰী গতিকে ইয়াতে হ'ল এক্স ইকুৱেল টু জিৰ' আৰু ইয়াতে হ'ল ৱাই হ'ল তিনি এইটো বিন্দু পালোঁ আমি এতিয়া এইটো আছিল এ মাইনাছ ওৱান ফাইভ বিন্দুটো আৰু এইটো পালোঁ বি এইটো হ'ল এক্সৰ মান শূন্য ৱাইৰ মান তিনি আৰু এটা সমী আৰু এটা সমাধান আছিল আমাৰ ওৱান ওৱান অৰ্থাৎ এক্স ইকুৱেল ওৱান ৱাই ইকুৱেল টু ওৱান এইটো হ'ল এটা বিন্দু আৰু এটা হ'ল এই টু এতিয়া এই বিন্দুকেইটা যদি আমি সংযোগ কৰোঁ সংযোগ কৰিলে এডাল সৰলেখা পাম আৰু এই সৰলেখা এডালেই হ'ব এই সমীকৰণটোৰ আঁকিবলগীয়া লেথ এইটো ইয়াতে তোমালোকে ভালকৈ লিখি দিবা ওপৰত সমীকৰণটো ভূমিকটো আছিলে আমাৰ টুৱাইছেক্স প্লাছ ৱাই ইকুৱেল টু থ্ৰী আৰু স্কেলটো কেতিয়াও নপাহৰিবা স্কেলটো সদায় লিখিব লাগিব স্কেলটো যদি নিলিখা তেতিয়াহ'লে পৰীক্ষাত থকা নম্বৰ কটা যাব গতিকে এই স্কেলটো লিখিবলৈ কেতিয়াও নপাহৰিবা ইয়াতে আমি কি কৰিছোঁ স্কেলটোত দহটা সৰু বৰ্গৰ দিশ সমান এক একক খুলিছোঁ এতিয়া ইয়াত বহুৱাই পেলাই সংস্থাপন কৰি সংযোগ কৰি দিলোঁ আমি এইটো আমাৰ যিটো লেখ আছিল সেই লেখটো আমি পালো তাৰ পিছত এতিয়া আৰু কিছুমান প্ৰশ্ন আছিল ইয়াত আহ আৰু এটা প্ৰশ্ন আমি সমাধান কৰিবলৈ চেষ্টা কৰোঁ আহা অঁ এটা প্ৰশ্ন তোমালোকক সুধিছে বৰ সাধাৰণ প্ৰশ্নহে হ'ব দুই নম্বৰত এক্সাইজ অনুশীলনী তোমালোকৰ ফ'ৰ পইণ্ট থ্ৰী অনুশীলনী চাৰি দশমিক তিনিত তোমাৰ দুই নম্বৰত এটা প্ৰশ্ন সুধিছে দুই কমা চৈধ্য বিন্দুৰে যোৱা দুডাল বিন্দুৰে যোৱা দুডাল ৰেখাৰ সমীকৰণ বিন্দুৰে যোৱা দুডাল ৰেখাৰ সমীকৰণ লিখা এইটো আমাৰ প্ৰশ্ন ইটা আছে ঠিক আছে এই বিন্দু যোৱা এটা সমীকৰণ লিখিব লাগে এতিয়া ইয়াত এক্স ৰ মান আছে দুই ৱাই মান চৈধ্য আমি জানো যে এটা বিন্দুৰ মাজে কিমান সৰলেখা পাৰ হৈ যাব পাৰে বাৰু এইটো এটা ধৰা বিন্দু ইয়াৰ মাজেৰে কিমান সৰলেখা পাৰ হৈ যাব পাৰে অসংখ্য হয়নে অসংখ্য ৰেখা পাৰ হৈ যাব পাৰে আমাক মাত্ৰ দুডাল ৰেখাৰে সমীকৰণ সুধিছে কিন্তু আমি জানো যে এটা বিদ্যুৰ মাজেৰে অসংখ্য ৰেখা পাৰ হৈ যাব পাৰে এতিয়া এইটো আমি জানো এইটো এক্সৰ মান হয় এইটো হয় মই মান ইয়াৰ মাজত এটা সম্পৰ্ক স্থাপন কৰিলেই আমাৰ কি হৈ যাব ৰেখাডালৰ সমীকৰণ ওলাব এতিয়া আমি এইটো এক্সৰ মান এইটো ৱাই মান হয়নে গতিকে এক্স যদি আৰু ৱাই যোগ কৰোঁ যোগ কৰিলে আমি কি পাম দুই যোগ চৈধ্য সমান ষোল্ল পালোঁ হয়নে এইটো হ'ল এটা সমীকৰণ ঠিক আছে তেনে সহজ এই দুটা যোগ কৰিলে আমি ষোল্ল পাওঁ গতিকে এক্স প্লাছ ৱাই কিলো ছিক্সটিন এইটো এডাল ৰেখা হ'ব যিডাল আমাক উলিয়াব গৈছে ৰেখাৰ সমীকৰণ এইটো এটা সমীকৰণ হ'ল ঠিক তেনেধৰণে আমি এক্স মাইনাছ ৱাই কৰিলে কি পাওঁ বাৰু এক্স মাইনাছ ৱাই কৰিলে পাওঁ দুই চৈধ্য সমান কি পালোঁ মাইনাছ বাৰ এইটো এটা সম্পৰ্ক পালোঁ যে এই সম্পৰ্কটোৱে কি বুজালে এডাল শৰলেখা বুজাইছে বা এটা সমীকৰণ বুজাইছে যিটো এই দুই চৈধ্য বিন্দু বিন্দুটোৰ মাজেদি যায় এই দুটা আমি পালোঁ সমীকৰণ ছাত্ৰ ছাত্ৰীসকল আজি যিখিনি আমি পঢ়িলো সেইখিনি তোমালোকে ভালকৈ ঘৰত অধ্যয়ন কৰিবা কিদৰে আমি দুটা চলকযুক্ত ৰৈখিক সমীকৰণৰ লেখ আঁকিব পাৰোঁ এই বিষয়ে আৰু কেইটামান সমীকৰণ তোমালোকৰ কিতাপত আছে সেইবোৰ সহায়ত তোমালোকে লেখ আঁকিবলৈ চেষ্টা কৰিবা ইয়াৰ পিছৰ যিটো আমাৰ পাঠ হ'ব তা ক্লাছ হ'ব তাতে আমি তোমালোকক পৰৱৰ্তী সময়ত অন্যান্য কিছুমান সমস্যা কিদৰে দুটা চলক দুটা লিখিব পাৰি আৰু সেইবিলাকৰ লেখ কিদৰে আঁকিব পাৰি সেই বিষয়ে আলোচনা কৰিম আজিলৈ ইমান দুটা সামৰিছোঁ আমাৰ সময় হৈছে গতিকে তোমালোকলৈ ধন্যবাদ জনাই ইমানতে আজিৰ পাঠ সামৰি মাৰিছোঁ ধন্যবাদ